हेलो एवरीवन कम मसलारे बनाई खाब पराके आज एबिट पनीर रेसिपि शेयर करिसु यार कारणे मैं 300 ग्राम पनीर अलप डांगर डांगके काटि लैसु एतिया याते अलपमान कुहुमिया गरम पानी और आधा चामच निमख दी एखिनि एनेके प्राय 10-15 मिनिटर कारणे एनेके राखि दिसु और 15 मिनिटर पिছত एखिनि मैं पनीरखिनि पानीर पुरा टुकी राखिम एनेके राखिले पनीरखिनि खूब कोमल হয় तेतिया आको बेलेगके फ्राई नकरिलेও হয় एतिया याते मैं 3टा मिडियाम साइजर पियाज लैसु और पियाज केटा मैं डांगर डांगके काटि लैसु ए पियाज केटा मैं मिक्सिते खूब मिहि पेस्ट एटा होवाके एखिनि पिसि लम पियाजखिनि मिक्सिते पेस्ट करि लोৱাৰ পিছত এতিয়া মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছো আৰু ইয়াতে অলপমান তেল দি তেলখিনি ভালকে গৰম হ'ব দিছো যেতিয়া গৰম হৈছে ইয়াতে চামুচ গোটা জিৰা এখিলা তেজপাত আৰু ইয়াতে মই গোটা গৰম মছলা লং ইলাচি আৰু দালচিনি দি ললো এতিয়া ইয়াতে পিয়াজৰ পেষ্টখিনি দি লৈছো আৰু এখিনি অলপ সময়ৰ কাৰণে ভাজি লৈছো 10-12টা মান কাজু আৰু 2 চামুচ মগজ খুব ভালদৰে ধুই এখিনি এনেকে অকনমান পানী দি মই আধা ঘণ্টাৰ আগতে তিয়াই ৰাখিছিলো তেতিয়া পেষ্টটো বনাবৰ কাৰণে সহজ হয় এখিনি এতিয়া মই মিক্সিতে পিছি লম ইয়াত অকল মগজ বা অকল কাজু দিও আপোনালোকে বনাব পাৰে এয়া মই 300 গ্ৰাম পনীৰৰ জুখত লৈছো লগতে 3টা কেঁচা জলকীয়া সৰু সৰুকে কাটি দি ললো আৰু এচামুচ আদাখিনি সৰু সৰুকে কাটি লৈছো আদাখিনিও ইয়াতে দি ললো এতিয়া ইয়াতে কাজু আৰু মগজৰ পেষ্টটো দি এখিনিও প্ৰায় 2 মিনিট মানৰ কাৰণে আকৌ ভালকে ফ্ৰাই কৰি লৈছো ভালদৰে যেতিয়া ফ্ৰাই হৈছে ইয়াতে আধা চামুচ ধনিয়া পাউডাৰ আধা চামুচ জিৰা পাউডাৰ আধা চামুচ দিছো জালুকৰ গুৰি এতিয়া এখিনিও আৰু 1 মিনিট মানৰ কাৰণে ভালকে ভাজি লৈছো পনীৰৰ এই ৰেচিপিটোত বিলাহী ব্যৱহাৰ কৰা নহয় গতিকে ইয়াত মই 4-5 চামুচ মান এয়া দৈ হ'ব দৈখিনি খুব ভালদৰে এবাৰ মিক্স কৰি ইয়াতে দি ললো দৈৰ খলনি আপোনালোকে ইয়াত গাখীৰ দিব পাৰে যদি গাখীৰ ব্যৱহাৰ কৰে তেতিয়া আধা কাপ মান গাখীৰ দিব দৈৰ সতে খুব ভালদৰে এখিনি মিক্স কৰি লোৱাৰ পিছত ইয়াতে এতিয়া গৰম পানী দি ললো আৰু লগতে পনীৰখিনিও দি লৈছো ইয়াতে এতিয়া আধা চামুচ চেনি আৰু সোৱাদ অনুসৰি এতিয়া নিমখ দিছো এখিনি এতিয়া খুব ভালদৰে 4-5 মিনিট মান সময়ৰ কাৰণে উতলিবলৈ দিছো এয়া আমাৰ পনীৰৰ হোৱাইট গ্ৰেভি ৰেডি হৈ গৈছে খুব ভালদৰে এখিনি উতল আহাৰ পিছত ইয়াত এতিয়া মই এচামুচ কসুৰি মেথি অলপমান গৰম কৰি হাতেৰে ক্ৰাছ কৰি ইয়াতে দি দিলো তেতিয়া ইয়াৰ গোন্ধটো খুব ধুনীয়া আহে লগতে দিছো আধা চামুচ গৰম মছলা এইখিনিও ভালকে মিক্স কৰি আৰু 2 মিনিট মান সময়ৰ কাৰণে লৰাই ললো এনেকে বনোৱা পনীৰ আপোনালোকে ভাত ৰুটি লুচি সবৰে লগতে খাব পাৰিব আজি মই ভাতৰ লগত খাবৰ কাৰণে বনাইছিলো গতিকে মই অলপ বেছি লিকুইডকে ৰাখিছো আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে যদি ৰেচিপিটো চাই ভাল পালে ভিডিওটোত লাইক কৰিব শেয়াৰ কৰিব আৰু আজিৰ এই ভিডিওটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো